राज्यत आज अब्याहत आछे बानर संहार हाजोत क्रमान्वये जटिल रूप धारण करिछे बान परिस्थितिये प्लावित होइछे एखনৰ पिছত आनখন गाँव एতিয়াও हाजोर कचुआबरीर भग्न मथारिरे हुराहुरे सोमाय आछे पुठिमारी नैर पानी इतिमध्ये हाजो गुवाहाटी गड़काप्तानी पथर ओपरेरे केइबा ठाइतो बागरिছে पानी बन्ध হৈ পৰিছে যাতায়াত ব্যৱস্থা काली तिनिटाको स्थाনত मथारि सिगार फলত बानपानीয়ে भयावह रूप धारण करिছে हाजोर विस्तीर्ण प्रान्तत আজিও এই অপরিবর্তিত হৈ আছে বান পৰিস্থিতি ন ন গাঁৱলৈ बान এই মুহূৰ্তত সম্প্ৰসাৰিত হৈছে আৰু এই মুহূৰ্তত ৰাষ্ট্ৰীয় ঘাইপথ ক্ষমা কৰিব ঘাইপথৰ দৃশ্য আমি দেখুৱাইছো আৰু ঘাইপথসমূহ এনেদৰে পানীৰে বুৰ যোৱা যাতায়াত কিছু পৰিমাণে বিঘ্নিত হোৱা পৰিলক্ষিত হৈছে কচুৱাবৰীৰ ভগ্ন মথাউৰিৰে হুৰাহুৰে সোমাই আছে বৰ্তমানে পুঠিমাৰী নৈৰ বাঢ়নী পানী হাজো গুৱাহাটী গড়কাপ্তানি পথৰ ওপৰেৰে কেইবা ঠাইতো বাগৰি আছে পানী আৰু বন্ধ হৈ পৰিছে বৰ্তমান কেইবাটাও পথেৰে যাতায়াত ব্যৱস্থা और इफाले काजिरঙাত क्रमात जटिल हो परिছে बान परिस्थिति जिको समयते उजनी नामनिर यातायात व्यवस्था ब्याहत होवार सम्भावना ब्रह्मपुत्र बानत प्लावित होइছে काजिरঙা राष्ट्रीय उद्यान 37 नम्बर राष्ट्रीय घाइपथर ओपरेरे बागरिছে पानी काजिरঙাৰ মাজেৰে যোৱা 37 नम्बर राष्ट्रीय घाइपथर মাজেৰে যোৱা राष्ट्रीय घाइपथर 6टा स्थाনৰ ओपरेरे बर्तमान बागरि আছে पानी और जिको मुहूर्तत राष्ट्रीय घाइपथरे यातायात विघ्नित हो परिब पारे এই आशंका এই মুহূर्तत বৃদ্ধি পাইছে আনহাতে কাজিৰঙাৰ বান পৰিস্থিতি কিছু সুচল হৈছে যদিও পুনৰ বানত আক্ৰান্ত হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু বন্যপ্ৰাণীসমূহ পুনৰ দুৰ্ভোগ ভুগিবলগীয়া হৈছে ৰাষ্ট্ৰীয় উদ্যানখনত ওখ স্থানৰ সন্ধানত ঢাপলি মেলিবলগীয়া হৈছে বন্যপ্ৰাণীসমূহে কাজিৰঙাৰ পৰা আগবঢ়াইছো আমাৰ সাংবাদিক বিতুপন বৰাৰ এক ৰিপৰ্ট। হয়, মই আছো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণে যোৱা ৩৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত। যিহেতু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি বান পৰিস্থিতি ক্ৰমাৎ ভয়াৱহ ৰূপ ধাৰণ কৰিছে দেখিবলৈ পোৱা গৈছে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণে যোৱা যি ৩৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সেই ঘাইপথত প্ৰায় ছজেগাত ৩৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি পানী বাগৰিছে। মই দেখুৱাই আছোঁ সামগ্ৰিক দৃশ্য। মই আছোঁ যি অঞ্চল এই অঞ্চল হালদিবাৰী অঞ্চলত মাত্ৰ কুকুৰাকটা পাহাৰ যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সেই কুকুৰাকটা পাহাৰৰ বাদে সকলো অঞ্চল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ডুব গৈছে আৰু ইতিমধ্যে বহু বন্যপ্ৰাণী ৩৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰৰ দিশে গতি কৰাৰ লগতে একাংশই আশ্ৰয় লৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি হাইলেণ্ডসমূহ হাইলেণ্ডৰ ওপৰত। দেখুৱাইছোঁ ৩৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পানী ফালি আচলতে বাহনসমূহ আহি থাকিব লগা হৈছে আৰু যদি ক্ৰমাৎ যদি আৰু বান পৰিস্থিতি আৰু অৱনতি ঘটে বা পানী বৃদ্ধি পাই থাকে তেনেহ'লে যি কাজিৰঙাৰ দক্ষিণে যোৱা ৩৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ যি উজনি নামনি সংযোগী একমাত্ৰ পথ এই ৰাষ্ট্ৰীয় ঘাইপথত যান বাহন ব্যাহত হৈ পৰিব আৰু কাজিৰঙাৰ যি বান পৰিস্থিতি সন্দৰ্ভত মই জানিম ইয়াৰ স্থানীয় এজন যুৱক আছে। বৰ্তমান কি দেখিছে কেনেকুৱা বান পৰিস্থিতি? বান পৰিস্থিতি জটিল ৰূপ ধাৰণ কৰিছে। বাগৰিৰ পৰা কহৰা এই সমগ্ৰ অঞ্চলৰ প্ৰায় ৬ জেগাত পানী সম্পূৰ্ণৰূপে আৰু ৭ নম্বৰ জেগাতো পানী উঠিছে। গতিকে সন্ধিয়া ভাগলৈকে হয়তো যিটো উজনি নামনি যাতায়াত আছে এইটো সম্পূৰ্ণৰূপে বিচ্ছিন্ন হ'ব। নিশ্চয়কৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি বন্যপ্ৰাণীসমূহ আছে ইতিমধ্যে বিভিন্ন স্থানত তেওঁলোকে আশ্ৰয় লৈছে কাৰ্বি পাহাৰে হওক বা হাইলেণ্ডসমূহতে হওক। আপুনি কি তথ্য পাইছে যে ৰাষ্ট্ৰীয় যি বন্যপ্ৰাণীৰ তেনেধৰণৰ দুৰ্ঘটনাগ্ৰস্ত হৈ বিভিন্ন বন্যপ্ৰাণী মৃত্যু হ'বলৈ তেনেকুৱা কিবা তথ্য আহিছে? যথেষ্টখিনি বন্যপ্ৰাণী কাৰ্বি পাহাৰলৈ গ'ল আৰু এতিয়াও বহুতখিনি ভিতৰত থকা হাইলেণ্ডসমূহত আছে আৰু এতিয়াও বন্যপ্ৰাণী অহা যোৱা কৰি আছে ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথেদি আৰু গাড়ী খুনাত কেইবাটাও পহু মৃত্যুবৰণ কৰিছে। তো এটা অনুৰোধ সকলোকে যিসকলে যাতায়াত আৰম্ভ কৰিছে তেওঁলোকে যাতে ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথ কাজিৰঙা অঞ্চলত গাড়ী তেওঁলোকে বহুত লাহে লাহে চলায়। বিগত সময়ত আমি এটা বস্তু কথা দেখিবলৈ পাইছিলোঁ যে যেতিয়া ৰাষ্ট্ৰীয় ঘাইপথে পানী আহে তেতিয়া সম্পূৰ্ণৰূপে যাতায়াত বন্ধ হৈ পৰে 2-3 দিনৰ কাৰণে। এইবাৰো বোধ কৰোঁ তেনেকুৱা এটা সম্ভাৱনা আছে পানী যিহেতু বাঢ়ি আছে। নিশ্চয়কৈ এইটো ক'ব নোৱাৰি, এতিয়া পানী বাঢ়িলেই আৰু হয়তো কিছু ঘণ্টা সময় পিছতে যাতায়াত বন্ধ হ'ব আৰু এতিয়া প্ৰশাসনৰ লোক এতিয়ালৈকে দেখা পোৱা নাই কিন্তু হয়তো কিছু সময় পাছতে প্ৰশাসনৰ লোক আহিব, আহি লৈ পেলাই তেওঁলোকে বিবেচনা কৰিব আৰু হয়তো কিছু সময় পিছতে যাতায়াত বন্ধ হ'ব। নিশ্চয়কৈ যিকোনো মুহূৰ্তত উজনি নামনি যি সংযোগী পথ যাতায়াত সম্পূৰ্ণৰূপে ব্যাহত হ'ব পাৰে। মই সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ যে ৩৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত প্ৰায় একাঠো পানী হৈছে আৰু হালদিবাৰী অঞ্চল আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান যিসমূহ অধিকাংশ যি গ্ৰামাঞ্চল আছে অধিকাংশ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষতে লাগি থকা অধিকাংশ গ্ৰামাঞ্চল বৰ্তমান জলমগ্ন হৈছে যাৰ বাবে ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া লোকসকল ওলাই আহি ৩৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ স্কুলত বা তেনেধৰণৰ ওখ ঠাইত আশ্ৰয় ল'ব লগা হৈছে। মই দেখুৱাইছোঁ उजनी नामनी जी संयोगी पथत गाड़ी बर्तमान এইদৰে আহি আছে और কাজিৰঙা राष्ट्रीय उद्यान जी बान परिस्थिति क्रमात भयावह रूप লৈছে और किस समय पासते हयতো যদি আৰু पानी বৃদ্ধি পায় তেনেহলে কাজিৰঙাৰ দক্ষিণে যোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সম্পূৰ্ণৰূপে যাতায়াত और इफाले লখিমপুৰত সোৱণশিৰি নৈৰ বাঢ়নী পানীৰ বিভীষিকাৰ সৃষ্টি। সোৱণশিৰি পৰিয়া প্ৰতিখন গাঁৱত এতিয়া মহাপ্লাৱন। ভূমিপুত্ৰ মিচিংসকলৰ দৈনন্দিন জীৱন দুৰ্বিষহ কৰি তুলিছে সোৱণশিৰি নৈৰ বাঢ়নী পানীয়ে। খাদ্য, বাসস্থান আৰু খোৱা পানীৰ অভাৱত হাহাকাৰ পৰিস্থিতি বানাক্ৰান্ত ৰাইজৰ। 10 দিনে পানীৰ তলত লখিমপুৰ আৰু বিপুৰীয়া সমষ্টিৰ শতাধিক গাঁও। লখিমপুৰৰ পৰা এই মুহূৰ্তত আগবঢ়াইছো আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ এক ৰিপৰ্ট। नईखर पारते मेलिছিলে सपोन गढ़ी तुलिছিলে इखर पद किन गाँव सुंदर गाँव आशारे भरा सपोनेरे भरा। मैं बर्तमान उपस्थित आसो लखीमपुर जिलार बिहपुरिया समष्टिर अंतर्गत 2 नং कानियाजानर ऊपर बोली ये कारण कैसे दर्शक अनुमान पारिसे समग्र गाँव तथा समग्र अंचल सोवणशिरी बानत प्लावित। राइज प्रतिनियत युद्ध करिसे बानर लगत। मोर सहयोगीक मैं देखाबोले अनुरोध करिम। चाওক एयाइ वास्तव दृश्य। इतना माटी देखिबोलै नाई। माटी जदि बाम माटी जदि बिचारो सेया एक प्रकारोर आमी बिचारि नोपोवा बस्तुत परिणत होइसे। कौन कौन लरा छवाली महिला सकलो बयसर लोक इटा नावर ऊपर बा कोनोमते सांगर ऊपर तेलका समय अतिबाहित करिब लगा होइसे। तेलका प्रत्येक बछरे एनादरे बानर लगत तेलका युद्ध करिब लगा हय। जियाय थकार युद्ध, जियाय थकार संग्राम। मैं पुनर कम एइखोन नदीके हारथि करि एइ मिसिंग सकले सपोन देखे जियाय थकार। এই মিচিং সকলে রচনা করে ঐনিতমৰ কিন্তু তাৰ পিছতে তেওঁলোকে বাৰিষা আহাৰ লগে লগে সংগ্ৰাম কৰিব লগা হয় এই নদীখনৰ লগত এনেদৰে। মোৰ লগত ইয়াত স্থানীয় লোক আছে, কথা পতাৰ যত্ন কৰিম আৰু সমানাখন মই সহযোগীক অনুৰোধ কৰিম যে সমগ্ৰ দৃশ্যক মই দেখাই থাকিব কাৰণে মই সহযোগ কৰিম। 3 মাহ আপোনালোকে সোৱণশিৰিৰ লগত যুঁজি থাকিব লাগে। আমাৰ বেয়া লাগে নেকি? খং উঠে নেকি কেতিয়াবা সোৱণশিৰিৰ প্ৰতি? সোৱণশিৰিৰ প্ৰতি খং নহয়। সোৱণশিৰিৰ ব্ৰহ্মপুত্ৰক কেন্দ্ৰ কৰি নৈ কাষত মিচিং সভ্যতা বুলি আমি ক'ব লাগিব। সভ্যতাটোৱে গঢ় লৈ উঠিছে। তো সোৱণশিৰি নদী ব্ৰহ্মপুত্ৰ নদীৰ লগত যুঁজি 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 এই মিচিং জনগোষ্ঠীটোৱে জীয়াই আছে। গতিকে সোৱণশিৰি নদীৰ প্ৰতি খং উঠে, সেই সময়ত খং উঠে যি সময়ত সি বলিয়া ৰূপ লয়, যি সময়ত মানুহক ক্ষতিগ্ৰস্ত কৰে আৰু যি সময়ত এই নদী সোৱণশিৰি নদীয়ে মাটিবোৰ সাৰুৱা কৰি থৈ গুচি যায়। তাৰপিছত সোৱণশিৰি পোহৰে মিচিং মানুহবোৰে। গতিকে সি কেতিয়াবা আমাক কন্দুৱাইছেও, মিচিং সমাজক কেতিয়াবাই সোমাইছেও। গতিকে সোৱণশিৰি মিচিং জনগোষ্ঠীৰ কাৰণে এক প্ৰকাৰ ভাল, এক প্ৰকাৰ বেয়া। গতিকে ইয়াৰ লগতে যুঁজ কৰি মিচিংসকলৰ জনজীৱনটো অতিবাহিত কৰিবলগীয়া হয় এই নদীক কেন্দ্ৰ কৰি। এই নদীক কেন্দ্ৰ কৰিয়ে মিচিং সভ্যতা সংস্কৃতি গঢ় লৈ উঠিছে। বছৰটোৰ বাৰিষা দিনত এনেকৈ সোৱণশিৰি নদীৰ লগত তেওঁলোকে প্ৰতিনিয়ত সংগ্ৰাম কৰে। তথাপিতো কিন্তু নেৰে তেওঁলোকে জীয়াই থকাৰ আশা, তথাপিতো তেওঁলোকে এৰি দিব নোৱাৰে সোৱণশিৰিৰ প্ৰতি থকা মৰম। और इफाले अपरिवर्तित हो आछे उदालगुड़ीर कलाईगांव राजचक्रर बान परिस्थिति। कुलसी नईर बाढ़नी पानीये बुराई पेलाइछे राजचक्रतर केइबाखनो गाँव। बाढ़नी पानीत घर बाड़ी डूब जोवात आश्रय शिविरत थाकिबलगीया होइछे प्राय 700ৰো অধিক লোক। कुलसी नईर बाढ़नी पानीये बुराई पेलाइछे भोलाबाड़ी, आमगुड़ी, गेरुआ, हगुनबाही, रणथली, कुलसीपार, नाहरबाड़ी, सेंगापथार अंचलर हजार हजार विघा कृषिभूमि। भूटान पहाड़र पर नामी अहा पानीर बारे भयंकर रूप बृद्धि पाइछे कुलसी नईर जलपृष्ठ। भयंकर रूप लोৱা कुलसी नये 3 ঠাইত ছিগিছে মথাউৰি, যাৰ বাবে এতিয়া দিশহাৰা হৈ পৰিছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজ। উদালগুৰি বান পৰিস্থিতি সন্দৰ্ভত আগবঢ়াইছো আমাৰ সাংবাদিক ৰিপুঞ্জয় নাথৰ এক ৰিপৰ্ট। ভূটানৰ পৰা বাঢ়ি অহা পানীয়ে যি কুলসী নৈ মথাউৰি ভাঙিছিলে আৰু সেই কুলসী নৈ মথাউৰি ভাঙাৰ পিছতে ভোলাবাৰী বাগিচাকে আৰম্ভ কৰি ভোলাবাৰী, আমগুৰি, বালিপাৰা আদি অঞ্চলৰ কিদৰে প্লাবিত হৈছে মোৰ কেমেৰা সহযোগে দেখুৱাব। আচলতে এই কিছু ঘৰৰ দৃশ্যাংশ মই ঘৰৰ ভিতৰলৈ যাবলৈ চেষ্টা কৰিছোঁ। প্ৰায় 1 আঁঠুতকৈ অধিক পানী হৈছে আৰু এইদৰে আচলতে তেওঁলোকৰ যি বাহন আছিলে সেই বাহনসমূহ ঘৰৰ ভিতৰত সোমাই থোৱা পৰিলক্ষিত হৈছে। যিহেতু ৰাতিৰ ভিতৰতে পানী বাঢ়ি গ'ল আৰু পানী বাঢ়ি যোৱাৰ পিছত তেওঁলোক ওলাব নোৱাৰিলে আৰু একো বস্তুৱে আচলতে ঘৰখনৰ ওলাব নোৱাৰিলে। মোৰ কেমেৰা সহযোগে কিছু ভিতৰৰ দৃশ্য দেখুৱাব খাবলৈ অনুৰোধ জানাইছো। এইদৰে আসলে একাঠুতকৈ অধিক পানী ইতিমধ্যে ঘৰৰ ভিতৰত হৈছে আৰু তেওঁলোকে ঘৰৰ একো বস্তুই আসলে উলাব নোৱাৰিলে সকলো বস্তু ইতিমধ্যে সাইকেলকে আৰম্ভ কৰি সকলো পানীত বুৰ গ'ল আৰু এই হৈছে বানৰ তাণ্ডৱ বুলি ক'ব লাগিব কুলুখী নদীৰ এই বানৰ তাণ্ডৱ। এইখন এখন দোকান আৰু দোকানৰ ভিতৰত সম্পূৰ্ণ পানী মোৰ কেমেৰা সজগে সম্ভৱ হ'লে দেখুৱাব। দোকানৰ সম্পূৰ্ণ পানীৰে প্লাবিত হৈ পৰিছে দোকানৰ ভিতৰ অংশ আৰু ঘৰৰ ভিতৰতো সম্পূৰ্ণ পানী হৈছে। অলপ কিছু পিছলৈ যাবলৈ চেষ্টা কৰিছো। আসলে এটা কথা ক'ব লাগিব যে এই একাঠু পানীৰ পানী কেতিয়াৰ পৰা বাঢ়িলে? পানী ৰাতি 12টাৰ বজাৰ পৰা বাঢ়িছে। আপোনালোকৰ কি কি নষ্ট হ'ল এতিয়ালে? ঘৰ সৰ হেৰি হৈছে মোৰ ধৰক ধান এই ভিজিছে, অলপমান সুপাৰি ভিজিছে, হ্যাঁ আৰু অন্য হাঁহ পাৰ আইগিলা উৰি গৈছে, হ্যাঁ ছাগলী দুটা গুচি গৈছে, হয় গুচি গৈছে না এতিয়ালৈকে বিচাৰি পোৱা নাই। গাড়ীখন এতিয়া আমাৰ তলত হেৰি হৈ আছে, বাহনখন হ্যাঁ পানীৰ তলত পৰি আছে, হ্যাঁ সুবিধা পাওয়া নাই, একো ওলাব পৰা নাই। ঘৰত অন্যান্য বস্তু আৰু কি কি বস্তু ধান চান তাৰপিছত ধান নষ্ট হ'ল আমাৰ, আকৌ ঘৰখন পৰি গ'ল, খোৱাৰ যিখিনি বস্তু সামগ্ৰী আছিল সবগিলা ভাখাই লৈ গ'ল। কি ক'ব পানী কেতিয়াবা বাঢ়িলে আৰু যি মথা যি কুলুখী নৈৰ যিটো নৱনিৰ্মিত বান আছিলে সেই বানটোত ৰাইজে অভিযোগ কৰিছে যে গছ ফেটা খোৱাৰ বাবে আচলতে এইদৰে পানী হ'ল। কি ক'ব তাতে কৰ্মচাৰী আছিলে? হয়, কুলুখী নদী যি তাতে গছ তাতে হেৰি জাম খাই গৈছে নদীটো, মানে আচলতে যিটো বান্ধ আছিলে সেই বান্ধটো সম্পূৰ্ণভাৱে বন্ধ হৈ যোৱাৰ ফলত আজি গোটেই পানীখিনি ইফালে আহিছে। আৰু বিভাগীয় কৰ্তৃপক্ষক আমি এটা কথা ক'ব বিচাৰিছোঁ যে তেখেতসকলে এই যি বান্ধসমূহ নিৰ্মাণ কৰিছে ইতিমধ্যে তেখেত এছ ডি চি মহোদয়ে চক্ৰ বিষয়া মহোদয়ে তেখেত তাত উপস্থিত হৈছে, হৈ তাৰে বান ইতিমধ্যে খুলিছে। কিন্তু খোলাৰ পিছতো আমি দেখা পালোঁ যে এই মুহূৰ্তলৈকে পানীৰ কোনো ধৰণৰ কমাৰ কোনো হেৰি লক্ষণেই দেখা নাই, বৰঞ্চ পানী বাঢ়িয়ে আহি আছে। আৰু গোটেই ৰাইজ ইয়াৰে বালিপাৰা, আপোনাৰ ফুলাবাৰী বাগিচা, গণকপাৰা, এনেকৈ গোটেই ৰাইজ তাত গোটেই বানৰ পকলত গৈছে। এইদৰে আচলতে যি নৱনিৰ্মিত বান আছিলে সেই বানটোৰ দৰ্জাকেইখন উঠোৱাৰ ফলতে আচলতে এই কুলুখী নদীৰ বান ফেটা গ'ল আৰু ফেটা যোৱাৰ পিছতে গছ গছনি তাতে বুজি সম্পূৰ্ণৰূপে নদীখন উফন্দি আহিলে আৰু উফন্দি আহি এই প্ৰায় 12খনতকৈ অধিক গাঁও আৰু লগতে প্ৰায় 1400-1500 মানুহ ইতিমধ্যে পানীৰ তলত গৈছে। ব্ৰহ্মপুত্ৰৰ বলিয়া বানে পুনৰ ভয়াৱহ ৰূপ ধাৰণ কৰিছে শোণিতপুৰৰ বৰচলাত। ইতিমধ্যে বানত বুৰ গৈছে বৰচলা বিধানসভা সমষ্টিৰ 7খন গাঁও। জটিল ৰূপ ধাৰণ কৰিছে 1 নম্বৰ বচাখিমলু, 2 নম্বৰ বচাখিমলু, ফাৰ্চিপাম, হাতীভুৰি জান, গৰৈমাৰী পথাৰ, 1 নম্বৰ চিতলমাৰী, মৰিখালী আদি গাঁওসমূহ। শ শ পৰিয়ালৰ বাসগৃহ বানৰ তলত, ঘৰৰ মুধচলৈকে পানী, নিৰাপদ স্থান বিচাৰি অন্য ঠাইলৈ ঢাপলি মেলিছে বানাক্ৰান্তই। ঢেকিয়াজুলিৰ বান পৰিস্থিতি সন্দৰ্ভত জনাব আমাৰ সাংবাদিক হৰেণ ভূমিছে। পুনৰ যিহেতু ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাত এই অঞ্চলত পুনৰ বানে সংহাৰী ৰূপ ধাৰণ কৰি বিস্তৰ ক্ষতি সাধন কৰিছে। মই দেখুৱাম ইয়াৰ বহু পৰিয়ালৰ বাসগৃহ কেনেধৰণে বানত ডুব গৈছে। এই চাওক, আচলতে এটা বাসগৃহ এনেধৰণে ডুব যাবলৈ বাকী আছে অলপ, কিন্তু প্ৰায় ডুব গৈছে বুলি ক'ব লাগিব। এনেধৰণে এই বাসগৃহটো এই দৃশ্য দেখিলে হয়তো আপুনি বুজিব পাৰিব যে বানে আচলতে কেনেধৰণে ইয়াত সংহাৰী ৰূপ ধাৰণ কৰিছে। এই এটা ঘৰেই নহয়, এনেধৰণে শ শ বাসগৃহ আচলতে ডুব গৈছে ব্ৰহ্মপুত্ৰৰ এই বানত। আমি দেখুৱাইছোঁ সমগ্ৰ দৃশ্য। এয়া হৈছে বৰচলাৰ বচাখিমলু অঞ্চলৰ দৃশ্য। আমি নাৱৰ পৰা আচলতে এই দৃশ্য দেখুৱাই আছোঁ। এই চাওক, আচলতে এই দৃশ্য দেখিলে হয়তো আপুনি নিশ্চয় বুজিব পাৰিব যে বানে আচলতে কেনেধৰণে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে এই বচাখিমলু অঞ্চলত। যেনিয়ে দেখি তেনিয়ে আচলতে পানী, কেৱল পানী। এই চাওক, আচলতে এই বচাখিমলু অঞ্চলত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে কেনেধৰণে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। সাগৰ সদৃশ পৰিস্থিতি, কৃষকৰ খেতি মাটিও আচলতে বিস্তৰ ক্ষতি সাধন কৰিছে। বহু পৰিয়ালৰ বাসগৃহ পানীৰ তলত আছে। কক বকাব লগা হৈছে এই অঞ্চলৰ ৰাইজ। যাতায়াত আৰু যোগাযোগ ব্যৱস্থাও ব্যাহত হৈ পৰিছে। খাদ্য সংকটৰ সন্মুখীন হৈছে এই অঞ্চলৰ ৰাইজ। আমি কথা পাতিম এই অঞ্চলৰে স্থানীয় লোকৰ সৈতে। কি ক'ব? হয়, আমাৰ 2 নং বচাখিমলু গাঁও ধৰি 7টা গাঁও পানীৰ তলত এনেকৈ ডুব গৈ আছে আৰু আমাৰ বহুত অসুবিধাত পৰি আছোঁ। এপিনে লকডাউন আছে, আনপিনে বানপানীয়ে আমাক বহুত ক্ষতি কৰিছে। খেতি বাতি আপোনাৰ ডুব গৈছে, খেতি বাতি ঘৰ দুৱাৰ ভাঙি নিছে, গৰু ছাগলী ম'হ তেনেকৈ চব পানীত পৰি আছে। এতিয়া আমাৰ প্ৰশাসন অহা নাই, কৈছে আহিব বুলি। আমাৰ বিধায়ক মহোদয় অহাকালি আহিব বুলি মানে কৈছে আমাক। खेती में सिंचाव नहीं सब डूबी गल घर पानी तल घर तो पानी तल घर पानी तल घर कटान पड़ गई अवस्था खुआ बुआ बहुत असुविधा बहुत ना सरकारी सहाय्य अहা ना और नाव दी कथा आमार माने पंचायतर प्रेसिडेंटे कैसे दुटाम नाव दी कि दिया ना नाव जोगाजोग व्यवस्था ब्याहत हो पड़े जोगाजोग व्यवस्था अब्याहत हो पड़े हाँ निश्चयको आसलते यातायात और जोगाजोग व्यवस्था ब्याहत हो पड़े आम स्थानीय गामबुरा आसे कि कब केने बान परिस्थिति बानपानी बर्तमान जटिल अवस्था घर द्वार पानी तलते आसे इतना खाद्य सामग्री तो सरकार दिया ना इतना धरक बर्षा पार नक ना इतना नावर जोगाजोग ना आम सारक कैसे दूटा नाव दी कारण यू नल गरु महना खाद्य कारण विराट मानने नाटनी হয় পশুধনৰ আসলতে খাদ্য সংকট হৈছে এই অঞ্চলৰ ৰাইজে চাওক আসলতে এনে ধৰণে শ শ পৰিয়ালৰ বাসগৃহ এনে ধৰণে ব্ৰহ্মপুত্ৰৰ বানৰ কবলত পৰিছে। বঙাইগাঁৱৰ মানিকপুৰ ৰাজচক্ৰৰ ২ নম্বৰ বাসবাৰীত এজন যুৱকৰ হলিল সমাধি আই নদীৰ বাঢ়নী পানীয়ে উটুৱাই নিলে স্থানীয় নেপাল চন্দ্ৰ মজুমদাৰ নামৰ যুৱকজনক বানৰ কবলত পৰা অঞ্চলৰ পৰা নিৰাপদ স্থানলৈ গৈ থাকোতেই সংঘটিত হয় এই অঘটন। पिছত राइजे आईनर बाढ़नी पानीर पर अति संकटजनक अवस्थात युवकजनक उद्धार कर स्थानीय स्वास्थ्य केन्द्रलय निये जदिव चिकित्सके मृत घोषणा करे। युवकजনৰ मृत्युए समग्र अञ्चलत शोकर छाप पेलाइছে। इफाले प्रतिটো मुहूर्तत आईनर पानीए अधिक भयावह रूप धारण करात शंकित हो परिছে स्थानीय राइज। स्थानीय जिला प्रशासনৰ লগতে सरकाৰৰ পৰা সাহায্য দাবী কৰিছে বান পীড়িত লোকে। आईनर जलपृष्ठ बृद्धि पाइছে और निरापद स्थानলৈ गई থকা অৱস্থাত হলিল সমাধি গতি এজন যুৱকৰ কৰুণ মৃত্যু। বঙাইগাঁৱৰ মানিকপুৰৰ ৰাজচক্ৰৰ ২ নম্বৰ বাসবাৰীত সংঘটিত হয় এই কৰুণ ঘটনা। আইনৈৰ বাঢ়নী পানীয়ে উটুৱাই নিলে স্থানীয় নেপাল চন্দ্ৰ মজুমদাৰ নামৰ যুৱকজনক বানৰ কবলত পৰা অঞ্চলৰ পৰা নিৰাপদ স্থানলৈ গৈ থাকোতেই সংঘটিত হয় এই অঘটন। राइजे आईनर बाढ़नी पानी पर संकटजनक अवस्था युवकजनक उद्धार कर स्वास्थ्य केन्द्र प्रेरण करे जदिव चिकित्सके मृत घोषणा करे युवकजनर मृत्युए समग्र अंचलत शोकर छाप पेलाइছে। 2 नंबर बासबाड़ी नेपाल चंद्र मजुमदार सुबल चंद्र मजुमदार एकमात्र लड़ा तेखेते आमार डेली बाजार ओसरते घरले गुसी जावार समयत पानीत पड़ी अकाल मृत्यु घटिले। बर दुख और परितापर विषय जे मानिकपुर सार्केलर अंतर्गत आज प्राय 50-60 गाँव आज 15 दिन पानी जा नदी आईनई पानी इफाले मानाहत पड़ी आसे भाण्डारा अपना जारागुरी बालारपेट 6 नंग बासबाड़ी 2 नंग बासबाड़ी 3 नंग बासबाड़ी काछारीपेटी आदि कर 50-60 गाँव पानी बुड़ जा प्रशासनर पर एतिलैके आमी यात कोनो मानु अहा देखा पवा नाई कोनो व्यवस्था एतिलैके होआ नाई। मानुजनक उद्धार कोने करिसे आमार दुर मानु हले उद्धार हल है आरो कि जान हयतो लराजन बासिल है। गोवालपारा जिलात बानपानीये जटिल रूप धारण करिसे। जिलाखनर 51খন ৰাজহ গাঁও বৰ্তমান পানীৰ কবলত। विशेषकर जलेश्वर समस्थित बानपानीर लगते गोराखहनिया भयावह परिस्थितिर सृष्टि करिছে। शिलारभिटात खरमुजा बेलडुबी संयोगी मथारी ब्रह्मपुत्र नदीत जाह जोৱাৰ फলত समस्थितुत ब्रह्मपुत्र नदीर पानी सुमाय 34খনতকৈ অধিক ৰাজহ গাঁও প্লাবিত কৰিছে। তদুপৰি পানীৰ তীব্ৰ সোঁতে ভয়াবহ গোৰাখহনিয়া সৃষ্টি কৰিছে। ৰাজমিটা গাঁৱৰ চকুৰ সন্মুখতে নোহোৱা হৈছে ঘৰবাৰী। ব্ৰহ্মপুত্ৰ নদীৰ পানী বৃদ্ধি পোৱা জলেশ্বৰ সমষ্টিৰ প্ৰায়বোৰ বাট পথ তল যোৱাত পথ যোগাযোগ বৰ্তমান ব্যাহত হৈ পৰিছে। গোৱালপাৰাৰ বান বিভীষিকাৰ দৃশ্য আমি দেখুৱাইছো। এখন জ্বলন্ত ছবি এই মুহূৰ্তত প্ৰত্যক্ষ কৰিছে। এনেদৰে খহনীয়াৰ তাণ্ডৱ অব্যাহত আছে, বানৰ তাণ্ডৱ অব্যাহত আছে। ঘৰ ভেটি হেৰুৱাই সৰ্বস্বান্ত হৈছে বহু পৰিয়াল। জিলাখনৰ ৫১খন ৰাজহ গাঁও বৰ্তমান পানীৰ তলত আছে। জলেশ্বৰ সমষ্টিত বানপানীৰ লগতে গোৰাখহনীয়াই এনেদৰে ভয়াবহ পৰিস্থিতিৰ সৃষ্টি কৰিছে। শিলাৰভিটাত খৰমুজা বেলডুবি সংযোগী মথাউৰি ব্ৰহ্মপুত্ৰ নদী জাহ যোৱাৰ ফলত সমষ্টিটোত ব্ৰহ্মপুত্ৰ নদীৰ পানী সোমাই ৩৪খনতকৈ অধিক ৰাজহ গাঁও প্লাবিত কৰিছে। তদুপৰি পানীৰ তীব্ৰ সোঁতে ভয়াবহ গোৰাখহনীয়া সৃষ্টি কৰিছে। ৰাজমিটা গাঁৱত চকুৰ সন্মুখতে নোহোৱা হৈছে ঘৰ বাৰী। ব্ৰহ্মপুত্ৰ নদীৰ পানী বৃদ্ধি পাওয়া জলেশ্বৰ সমষ্টিৰ প্ৰায়বোৰ বাট পথত এতিয়া যাতায়াত ব্যবস্থা ব্যাহত হওয়া পরিলক্ষিত হয়েছে। और चकुर सम्मुखते एनेदरे गराखहनिया तांडव अब्याहत आछे। केबाखनो गाँवत ब्रह्मपुत्रर बाढ़नी पानी ए मुहूर्तत प्लावित करिछे प्राय ৫১খনতকৈ अधिक राजह गाँव। निरापद स्थानলৈ धापली मेलिছে এইসকল বানাক্ৰান্তই। চকুৰ সন্মুখতে ঘৰ দুৱাৰ জাহ গৈছে ব্ৰহ্মপুত্ৰৰ গৰাখহনিয়াত। হাহাকাৰ কৰিবলগীয়া হৈছে কেবাখনো গাঁৱৰ জলবন্দী বাসিন্দাই। ওখ স্থান নিৰাপদ স্থানলৈ ধাপলি মেলা পৰিলক্ষিত হৈছে আৰু বানপানীয়ে খেদি ফুৰিছে এইসকল দুৰ্ভগীয়া বানাক্ৰান্তক। ব্ৰহ্মপুত্ৰৰ সম্পূৰ্ণ পানী এই জায়গা দি অহাৰ ফলত যিখিনি জায়গা আছিল ভাঙি সম্পূৰ্ণ শেষ হৈ গ'ল। मोर पूबफाले जी जगह आपल भिजुअल देखाइसे चारि पाँचा घर जेने पका घर आल भांगी शेष हो गल। और जो कोनो प्रोटेक्टिव मेजार जो इतना ला ना सरकार फलर तो अनागत दिनबूर ताते जिमान गाँव आसे सम्पूर्ण ध्वंस हो जाए। आम जनात प्रशासन एतियाले कोनो कानहार दिया ना अहा ना। इले मैं 3 दिन आगत चेनेलो आते आम आहवान जाना आमार लोकेल प्रशासनर मानुहक सार्केल अफिसारक आम आहवान जाना डि सी महोदयक आहवान जाना चेनेलर जरिए किन्तु आजिले कोनो एजन मानुह आहि इयात तदंत करिब इन्सपेक्शन करिब आजिले आमी देखा पोवा नाइ। आज आमी पानीर ऊपर थाकिब लगा होइसे, आमार घरर ऊपर पानी हो गइसे, आमी थाकिबलगिया एटा जागा नाइ। एतिया थाकिबलगिया जागा जेनिबा आमी घरर सालर ऊपर एटा बात थाकु बा जोते ना थाकु किन्तु आमी खाम कि एतिया आमार पर्याप्त परिमाणर रिलीफर दरकार आछे किन्तु सेइ रिलीफो आमी एतियालगे पोवा नाइ। और एनेदरे उजनिर पुरा नामनिले एतिया बानत कक बोकाइसे बानाक्रांत राइजे। ब्रह्मपुत्रर बाढ़नी पानीत बुर गइसे माजुलिर CRPF केम्प। बाढ़नी पानीये सकलो बुराई पेलोवार फलत आश्रय शिबिरत दिन कटाबलगिया होइसे जवानसकले। माजुलिर CRPF केम्पतो बानर संहार एइ मुहूर्तत आमि देखुवाइछु। ब्रह्मपुत्रर बाढ़नी पानीत बुर गइसे माजुलिर एइ CRPF केम्प। बाढ़नी पानीये सकलो बुराई पेलोवार फलत आश्रय शिबिरत एतिया दिन कटाबलगिया होइसे जवानसकले। आग्रह माजुलिर पर आमार सांबादिक संजीत अखम्बरार रिपोर्ट। हाँ, द्रुतगति बृद्धि पाइसे सोबनश्री जलपृष्ठ। सोबनश्री बाने बुआई पेलाइसे माजुली गरमूर स्थित एकमात्र जो CRPFर केम्प। और CRPFर जवानसले एतिया ओख स्थानলৈ स्थानान्तर होवा देखिবলৈ পোৱা গৈছে। आमार देखाइछु CRPFर এই কেম্পটো সম্পূৰ্ণ এটা পানীৰ তলত বুৰ যোৱা দেখিবলৈ পোৱা গৈছে। আৰু সকলোকে আচলতে যিখিনি তেওঁলোকৰ সামগ্ৰীখিনি লৈ এতিয়া ওখ স্থানলৈ মই দেখুৱাইছো নিউজ 18 দৰ্শকসকলক। এইসকল লোক এতিয়া জোৱানসকলে তেওঁলোকৰ যিখিনি সামগ্ৰী সেই সামগ্ৰীখিনি এতিয়া লৈ ওখ স্থানলৈ আশ্ৰয় শিবিৰলৈ এতিয়া স্থানান্তৰ হোৱা দেখিবলৈ পোৱা গৈছে। সামগ্ৰিক দৃশ্যাংশ মই দেখুৱাইছো, এয়া মাজুলী গড়মূৰ স্থিত CRPF কেম্পৰ দৃশ্য দেখুৱাইছো। বানত বুৰ গৈছে CRPF কেম্পটো সম্পূৰ্ণ এতিয়া বানত বুৰ গৈছে বুলি ক'ব লাগিব। আৰু সকলো জোৱানসকলে এতিয়া ওখ স্থানলৈ স্থানান্তৰ হোৱা দেখিবলৈ পোৱা গৈছে। বানে প্লাবিত কৰি তুলিছে মাজুলীৰ একমাত্ৰ যি গড়মূৰ স্থিত CRPF কেম্প। আৰু জোৱানসকলৰ এতিয়া নাজল নাথৰ অৱস্থা বুলি ক'ব লাগিব। মই কথা পাতিম জোৱানসকলৰ লগত। কাৰণ কি ক'ব, ये 119 बटालियन CRPF कैम्प का लोकेशन है माजुली में। तो यहाँ पे काफ़ी डाउन एरिया है, यहाँ हर साल जुलाई अगस्त में पानी आ जाता है। तो इस साल भी पानी अभी आ गया है, कल से थोड़ा थोड़ा आना शुरू हुआ। आज 2 से 3 फीट तक पानी आ गया है। हमारे रूम में अभी नहीं घुसा है लेकिन रूम के लेवल तक आ गया है। तो सिविल पुलिस यहाँ पे काफ़ी हमारी मदद करती है, हमको हाइट पे लोकेशन देती है हर साल। तो इस साल भी कमलावाड़ी में दिया हमको लोकेशन हाइट में, तो हम वहाँ जाके शिफ्ट हो रहे हैं, यहाँ पे खाली कर रहे हैं। और फिर 2 महीने बाद अगस्त के बाद जब यहाँ पानी ख़त्म हो जाता है फिर हम यहाँ पे आ जाते हैं। बहुत तकलीफ हो रहा है आपको क्योंकि आप लोगों ने ड्यूटी निभा रहा है, उसके साथ भी ऐसा हाथ आ रहा है कैंप पर। अब यहाँ का डाउन एरिया है तो ऐसा कैंप बना है यहाँ पे, पहले से बना हुआ है। तो यहाँ पे हर साल पानी आता है तो हमको हर साल ऐसे करना पड़ता है। देखो मैं या जवानसलर मैं देखो इतिम्य प्राय 1 घंटार भरते एने पानी बृद्धि पा देखने पा गई है। और कथा पाती मैं हर साल ये मतलब डूबता है यहाँ, लेकिन थोड़ा ध्यान नहीं दिया जाता है। हमारी समस्या है ये, अगर ध्यान दिया जाता तो मतलब ये सॉल्व हो जाता आपका। अगर यहाँ पे माजुली मतलब गारमेंट में यहाँ बाढ़ आया है, अगर इस अवस्था में कहीं और कोई जनता लोग डूबेगा तो पहले हम बचेंगे कि जनता को बचाएंगे। तो सरकार को ये चीज़ ध्यान देना चाहिए कि मतलब फौज हमारी सुरक्षित रहेगी तो हम जनता को बचा सकेंगे। तो खुद हम नहीं बच पा रहे तो हम कहाँ बचा पाएंगे दूसरे। एट गुरुत्वपूर्ण कथा कैसे कैसे जाओ कारण राइजर सेवा बानर समय सेवा आगे कि निरापत्ता नायकिया और राइजक के सुरक्षा दी कि सरकार आज पर्यटन गुरुत्व दिया एनेधरण जवान एतिया समस्या सन्मुखीन होबलगिया। कारण राइजर सेवा बानर समय सेवा आगे लगे क्षेत्र आज ना जल ना फल अवस्था हुआ देखने पा गई से प्रति बचर प्रति बानेई बारम्बार आसलते बानेई जी सी आर पी एफ केम्प डुबाई पेलवा देखने पा जाए तार फल जथेष असुविधार सम्मुखीन जवान और एनेधरण इतना बानर परिस्थिति आम देखा बाने इतना भयावह और जटिल रूप धारण कर देखने पा गई से माजुलीत समग्र विश्व करोनार सन्त्रास तार मजतो रिलायंस जिओर बारे आहिसे एटुर पिछत सिटु भाल खबर जेन एटिया निजर रेकर्ड निजे भंग करिसे रिलायंस जिओ चलित बछर 22 एप्रिलर परा ए पर्यंत जिओत बिनियोग करिले देश विदेशर 13टा प्रतिष्ठाने एबार जिओत 730 कोटी टका बिनियोग करिसे 5G वायरलेस टेक कम्पेनीए ए चुक्तिर फलत रिलायंस जिओर 0.15% अंशीदारित्व लाभ करिब 5G वायरलेस टेक प्रतिष्ठाने क्वालकम हल विश्व आखिर वायरलेस टेक कम्पानीर मजत अन्यतम फेसबुक और इंटेलर पिछत जिओत एया हल तृतीय बृहत स्ट्रेटेजिक इन्वेस्टमेंट ए मुहूर्तलके जिओर 25.24% शेयर क्रय কৰিবলৈ 13टा देशी विदेशी कम्पानीए बिनियोग करिছে धन लकडाउনৰ मजतो विश्व आखिर प्रतिष्ठाने जिओत बिनियोग কৰিবলৈ আগ্ৰহ দেখুৱাটো নিশ্চয়কৈ এক শুভ লক্ষণ বৰ্তমানলৈকে জিওত বিনিয়োগ কৰা সৰ্বমুঠ ধনৰ পৰিমাণ হৈছে 1,18,318.45 কোটি টকা। আৰু ইয়াৰ সৈতে সময় হ'ল খবৰত নিউজ 18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।